আজি আমি বহিলত আছোঁ, ফটোশ্বুট কৰি আছোঁ। চন্দনক ড্ৰেছ চেঞ্জ কৰি আছে তাই, চ' ফটোশ্বুট কৰি পাইছোঁ। ভিডিঅ'টো চাব আৰু ভিডিঅ'টো আপোনালোকক চব ভাল লাগিব। বহিল মই আগতো আহিছিলোঁ, চ' আৰু এবাৰ আহিছোঁ। মই ৰিকুৱেষ্ট কৰাৰ কাৰণে আহিলোঁ, আহিব ইমান ইচ্ছাই নাছিলে, চ' আহিলোঁ। তাক ফটো মাৰিব লাগে, সি ড্ৰেছ চেঞ্জ কৰি আছে। মোৰ ফটো শ্বুট কৰিব ইমান মনো নাই, মানে ব্লগ শ্বুট কৰিব মানে ভিডিঅ'টো মোৰ মন আছে, ভিডিঅ'গ্ৰাফী। চ' ফটোশ্বুট নাই। এই অকণমান না, ইয়াত ৰ'দ পূৰা দি আছে, সেইটো কাৰণে মানে ইমান ফটো ভাল অহা নাই। ইনষ্টাগ্ৰাম শ্বুট কাৰণে আহিছোঁ। ভিডিঅ'ত সিমান ওচৰত দেখুওৱা নাই, পাহাৰটো বহুত ওচৰত আছে আৰু বেছি নহয় আৰু 1 কিলোমিটাৰমান গ'লে আমি পাহাৰখন পাই যাম। বহুত ওচৰত আছে, ৰ'দ দি আছে। ওচৰত আছে বহুত। চন্দনৰ লগত আহিছোঁ বাইকত, গ্লেমাৰ। ফটো চটো মাৰিম, কেমেৰা চেমেৰা লৈ আহিছোঁ। কৰিবা এই পাথৰ, এই চন্দন। আগত মই ব্লগ বনাইছিলোঁ ইয়াত আহি। আগত আহিছিলোঁ ইয়াত ব্লগ বনাবলৈ, আজি আহিছোঁ ফটোশ্বুট কৰিব। আজি একো চান্স নাই। পাহাৰখন যাবলৈ আমি চেষ্টা কৰিম, যিমান ওচৰলৈ যাব পাৰোঁ সিমান ওচৰলৈ যাম। মাটি নহয়, পাথৰ। সেই মাটি নহয়, ক'ত মাটি হ'লে খহি যাব এইবোৰ চব। যিমান ওচৰলৈ পাৰিম সিমানটো যাবলৈ চেষ্টা কৰিম। পানী সেইফালৰ পৰা নাগনী ছোৱালী 3জনী আহি আছে, ইফালে মাছ ধৰিছে। চন্দন ডান্স কৰি আছিলে, আপোনালোক নাচালে মানে মই কেমেৰা মোবাইল ওলাওঁতে সি তাৰ নচা বন্ধ কৰিলে। আজি মানুহ চানুহ সিমানকৈ নাই, বিশেষকৈ আমিয়ে আছোঁ। আৰু এইফালে পাৰ্টি চাৰ্টি কৰি আছে, সেই তাত পাৰ্টি কৰিছে। আৰু সেইফালে এইটো পাৰ্টি কৰি আছে মানুহ, সিমান নাই মানুহ। আমি ড্ৰেছ আনিছোঁ আৰু ইয়াত ফটো ময়ো কেইটামান মাৰিম আৰু ফটো। ইয়াৰ পৰা সন্তক যোৱা প্লেনিং আছে, চ' টাইম যদি হয় তো সন্তকলৈ যাম, টাইম যদি নাপাওঁ তো সন্তক যোৱা নহয়। তো কি হয় ক'ব নোৱাৰোঁ, সন্তক যোৱা হ'ব নে নহয়। তো ভিডিঅ'টো চাই থাকক, ফুল চাব, আৰু ভাল লাগিব যদি লাইক শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বঢ়িল কোন আহিছে কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। ইয়াত ভাল জেগা, মানে ক'ব গ'লে এইটো হিডেন ৱাটাৰ তেনেকৈ নাই, বাট পিকনিক প্লেচ হয়, পাৰ্টি চাৰ্টি কৰিব পাৰে। নাগালেণ্ড ইণ্ডিয়া পৰে, নাগালেণ্ড। বতৰটো আজি মানে ভালেই আছে, কেমেৰাত তেনেকৈ ফটো চটো মৰা বতৰ নহয় আৰু পূৰা ৰ'দ দি আছে, সেইটো কাৰণে ভাল উঠা নাই ফটো। ভাগৰি গৈছোঁ, মানে ৰাস্তা বিৰাট বেয়া, আৰু ৰাস্তা বনাই আছে। চ' আপোনালোক আহিলে কমেণ্ট কৰিব কোন বঢ়িল আহিছে হা। মানে
লগৰজন ড্ৰেছ চেঞ্জ কৰাতে মই নিজৰ ভিডিঅ' শ্বুট কৰি লওঁ। তাৰ ড্ৰেছ চেঞ্জ কৰা হৈ গ'ল, ব্লেক ড্ৰেছ চেঞ্জ কৰি আহিছে ইনষ্টাগ্ৰামত বেছি বিশেষকৈ থাকে আৰু মই ইউটিউব মাই লাইফ। ফটো এইফালে মাৰি গৈছোঁ হা, ৰ'দ দি আছে তলৰ পৰা অহাই নাই বহুত। চ' আমাৰ ফটোশ্বুট হৈ গ'ল, এতিয়া আমি ঘৰলৈ যাওঁ। চন্দন গ'ল বাইক ওচৰত, বাইক ষ্টাৰ্ট কৰি আছে। কেইটামান দেখাই দিম। চ' ৰাস্তাত চাগে আৰু ফটোশ্বুট মাৰিম, বোকা গোটেই। চ' সেয়া চন্দন এতিয়া ফটোশ্বুট শ্বুট হৈ গ'ল। এইটো বুলি বেছি নহ'ব। চ' আমি এতিয়া ঘৰলৈ যাওঁ, ইয়াত ফটোশ্বুট শ্বুট কৰিম আৰু। ফটোশ্বুট কৰিম, মোৰ ইনষ্টাগ্ৰাম ID উৰিয়া পিলা, গৈ ফ'ল' কৰি দিব আৰু ফটোশ্বুটবোৰ অলপ লাইক চাইক কৰি দিব আৰু ইয়াতে পাব মোৰ ফটো। আৰু চন্দনৰ আইডিটোৰ নামটো কৈ দিয়া, ভক্সেল ইয়াৰ আইডিটোৰ নাম। ফ'ল' কৰি দিব আৰু ফটোবোৰ লাইক শ্বেয়াৰ কৰি দিব। আৰু কি ক'ম, ইমান একো ক'বলৈ নাই। ভিডিঅ'টো ভাল লাগিলে। আৰু কুৰ্মী চন্দন, কুৰ্মী চন্দন মাৰিলে তাৰ আইডিটো পাব। ফটো শ্বুট কৰি ভোক লাগি আছে, সেইটো কাৰণে ঘৰলৈ যাওঁ। ভোক লাগিছেনে? ভোক পূৰা লাগি আছে, মানে মৰ্ণিং চাহ খাই আহিছোঁ। চ' ভোক লাগি আছে, এতিয়া ঘৰলৈ যাওঁ। টাইম বহুত হ'ল চাই, কিমান হ'ল এনেই? 3:30 মান হৈ গ'ল, সেইটো কাৰণে আমি ঘৰলৈ যাওঁ। চ' বাই।